প্রিয় দর্শক, আজি মই আলুর লগত গাহৰি ঠেঙাটা পেছা কাট বনাম। আলু তিনটা কাটি ললো, গাহৰি ঠেংটো কাটি ললো সৰু সৰুকে। মিঠাতেল দিছো, নহৰু দিছো, আদা দিছো, আৰু জিৰা দিছো। গাহৰি ঠেংখিনি দিছো, আলুখিনি দিছো, নিমখ দিছো, হালধি দিছো, এতিয়া মই 5-6টামান চিটি মৰুৱাই পাছত উলিয়াই দিম। আলু আৰু গাহৰি ঠেং ফেঁচা কাট বনোৱা এনেকৈ খাই চাবচোন। প্ৰিয় দৰ্শক, মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰোঁতে ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব। নমস্কাৰ।